নমস্কার প্রিয় দর্শক, শেষর খন্ডত উপনীত হয়েছো। মূর হাতত সময় কম আছে। এজন প্রতিনিধির যিজন জয়যুক্ত হয়ে যাব, তেওঁৰ বিচক্ষণতা, তেওঁৰ কথনশৈলী, তেওঁৰ বাকপটুতা, তেওঁৰ ভাষণ দিব পৰা যি গুণাগুণ, সেই সন্দৰ্ভত কথা পাতি আছিলোঁ ৰাজীৱ বৰুৱা ডাঙৰীয়া। স্বাভাৱিকতে এজন ব্যক্তি প্রতিনিধি হৈ যিজন যাব, তেওঁ আমাৰ বিষয়সমূহ উপস্থাপন কৰিবলৈ হলে ভালকৈ কথা ক'ব পাৰিব লাগিব, নহয় জানো, বিশেষকৈ ইংৰাজী আৰু হিন্দী ভাষাত। ইয়েছ, ডেফিনেটলি। চাণক্যই এটা কথা কৈছিল যে ৰাজনীতিবিদ বুলি ক'লে এজন ৰাজনীতিবিদৰ কি কি গুণ থাকিব লাগে, তেওঁ অৰ্থনীতিৰ বিষয়ে জানিব লাগিব, তেওঁ শিক্ষানীতিৰ বিষয়ে জানিব লাগিব, তেওঁ ছ'চিয়েল সামাজিক নীতিৰ বিষয়ে জানিব লাগিব, আৰু তেওঁ কূটনীতিৰ বিষয়ে জানিব লাগিব। কিন্তু আজিৰ তাৰিখত ভাৰতবৰ্ষৰ 70% ৰাজনীতিকৰ গাত এই গুণটো দেখা পোৱা নাযায়। সেইকাৰণে কি হৈছে, ৰাজনীতিক বুলি ৰাজনীতিবিদ বুলি ক'লে পূৰ্ণাংগ ব্যক্তি বুলি কোৱা হয়। এই গোটেইখিনি উপাদান সেই ব্যক্তিজনৰ হৃদয়ত দেখিবলৈ পোৱা যায়। নেক্সট কথাটো হৈছে, এজন ভাল ৰাজনীতিবিদ হ'বলৈ হ'লে তেওঁ নলেজ থাকিব লাগিব, জ্ঞানৰ ভঁৰাল থাকিব লাগিব। তেওঁ আজি গোটেই ভাৰতবৰ্ষত কি হৈছে, কোনটো পলিচি ষ্টেটখনত কি পলিচি হ'ব লাগে, আৰু ৱৰ্ল্ড ইকনমি কেনেকৈ গৈছে, ৱৰ্ল্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপত কেনেকুৱা অৱস্থিতি আছে, আমাৰ চুবুৰীয়া ৰাজ্যৰ লগত, যেনেকৈ অসমৰ যদি সংকট হয় তেতিয়া আমাৰ বাংলাদেশৰ লগত, চাওক আজি এটা ডাঙৰ কথা, আজি পাকিস্তানৰ লগত আমাৰ ৰিলেশ্যন বেয়া হ'লেও আজি তাৰিখত কিন্তু পাকিস্তানৰ লগত আদান প্ৰদান চলি আছে। কিন্তু আমাৰ দুটা ৰাস্তা আছে, মোৰে হৈ আমি যাব পাৰোঁ, ডাউকি হৈ যাব পাৰোঁ, করিমগঞ্জ হয়ে বাংলাদেশ যাব পাৰোঁ, মিয়ানমাৰ লগত কানেকশ্যন আছে, চাইনা লগত আছে। কিন্তু আমাৰ সাংসদসকলে আজিলৈকে এই কথাটো মানে সংসদত উপস্থাপন করা দেখা নগল, কারণ আমার নলেজ তো কম আছে। আর আমার যে নর্থ ইস্ট আছে, নর্থ ইস্টত কি হয়েছে, ট্যুরিজম সেক্টর ভরাল হব পাৰে। কারণ নর্থ ইস্টত আজি এটা চক, মানুষ যায় লাদাখ চাবলে, যত গছ গছনি নাই, যত কিবা নাই, তা আমার প্রমোশন, কারণ আমি আমার যেটা প্রমোশন করবর কারণে যদি উপযুক্ত ব্যক্তির হাতত যদি আমি কামান নিদু, তেতিয়াহলে কি হয়েছে, নর্থ ইস্ট যিমান গতিত আগবাহিব লাগে আর 200 বছর লাগিব। অর্থাৎ যিজন সাংসদ গৰাকী হল এম্বেসাডর নিজৰ ৰাজ্যখনৰ, নিজৰ অঞ্চলটোৰ, নিজৰ সমষ্টিটোৰ। মই আপোনাক এৰিব লাগিব, সময় কম আছে, যদি মোৰ সময় থাকে পুনৰ আপোনাৰ ওচৰলৈ আহিম। ডক্টৰ পাঠক, নহয় এনেকুৱা হৈছে, আমাৰ এখেতে আগৰ বক্তাই কোৱা মতে 5 বছৰত এদিনো নমতাকে থকা সাংসদটো আমি দেখা পাইছোঁ, এদিনো মতা নাই। কিন্তু আৰু তেওঁৰ খালি এটাই গুণ আছে, হাতখন খালি চাপৰি দিয়ে, হাতত এনেকৈ বজাই নহয় যে প্ৰাইম মিনিষ্টাৰ কিবা এটা ক'লে হাতখন এনেকৈ চপায়, বিয়ণ্ড দেট তেওঁৰ কোনো অন্য কোনো গুণ নাই। আর তোমার প্রাইম মিনিষ্টার কি কৈছে এখানে তো বুঝাও নাই, সকলে যেহেতু তার বজাইছে এবারও তো হেনকে এবারও বজায়। আরো একটা কথা আছে কি, এই ক্ষেত্রে আমি আরো একটা কথা ইয়াত যোগ দিব খুঁজিম, যে বহুত এটা সদস্যে ভোট দিবলে অল্প টান পাওয়া হয়েছে, বিশেষকে সেন্সিবল সেকশন অফ দ্য সোসাইটি, যেখানে সব সেন্সিবল সেকশন, তেওঁলোকে যদি তেওঁলোকৰ যদি ভোটাধিকাৰ সম্পৰ্কে তেওঁলোকৰ কিন্তু এটা অনিহেতা হোৱাৰ আৰু এটা কাৰণ এটা আছে, যে মই আজি ধৰক এটা দলক মই ভোট দি পেলাই তেওঁক জয়যুক্ত কৰিলোঁ, কাৰণ 7 দিন পিছত তেওঁ বেলেগ এটা দলত যোগদান কৰিলে নহয় আপোনাৰ, গতিকে মইতো আই ফিল ইনচাল্টেড। গতিকে এই কথাটোও কিন্তু বিশেষকৈ চেঞ্চিবল গণতন্ত্ৰৰ পৰিপন্থী, হয় বৰ বৰ প্ৰাসংগিক কথা কৈছে বাইদেউ, হয় তেওঁ মতামতটো দিবলৈ সঁচাকে ছাৰে যিটো কৈছে যে অকল হাত চাপৰি বজাই থৈ দিছে, তেনেকে হব, তেনেকে হলে নহব। আমি তেওঁক পঠাইছো কি কাৰণে, আমাৰ যিবোৰ আমাৰ সমস্যা আছে, সমস্যাবোৰ তেওঁ কওক, দাঙি ধৰক, আৰু সেইটোক মানে কৰিবৰ কাৰণে তেওঁক আমি পঠোৱা হৈছে। কিন্তু তেওঁ যদি অকল হাত চাপৰিয়ে বজায়, বেলেগে বজোৱা দেখি মৌখিক ভোটটোৱে দিয়ে, সেইটো নহয়তো, তেওঁ মাত মাতিব পাৰিব লাগিব তেতিয়া। আৰু তেনেকুৱা মানুহে আচলতে আহিব লাগে লোকসভাত, যোনে মাত মাতিব পাৰিব তেখেতে আচলতে সেই তেনেকুৱা প্ৰতিনিধিকহে আমি বিচাৰোঁ। তেনেকুৱা প্ৰতিনিধিক আপুনি বিচাৰে, বাগমিতা আপোনাৰ ওচৰলৈ যাম, এটা বৰ প্ৰাসংগিক প্ৰশ্ন, বিচক্ষণতা, সাংসদৰ বিচক্ষণতা, খুব সুন্দৰ কথা কৈছে আসলে স্যারে বাইদেউ। মই কিন্তু এটাই কথা কম যে এনেকুৱা এজন প্ৰাৰ্থী লাগে যাৰ নিজৰ এটা ষ্টেণ্ড থাকে নিজৰ জেগাখিনিৰ কাৰণে। যেতিয়া লোকপ্ৰিয় ভূপেনাথ বৰদলৈ সেইখিনি সময়ত অসমৰ হকে চেণ্টাৰলৈ চিঠি লিখিছিলে, সেই চিঠিখন আকৌ এবাৰ লিখিব পৰা এজন প্ৰাৰ্থী আমাক অসমত লাগে। দ্বিতীয় কথা হল, ল্যাঙ্গুয়েজ কেতিয়াও বাধা হব নোৱাৰে, ভাষা কেতিয়াও বাধা হব নোৱাৰে। আপুনি ইংৰাজী নাজানিব পাৰে, হিন্দী নাজানিব পাৰে, কিন্তু পাৰ্লিয়ামেণ্টত গৈ পেলাই নিজৰ গাঁওখনৰ, নিজৰ কনষ্টিটুৱেঞ্চিৰ কথাখিনি যদি আপুনি ৰাখিব পৰা নাই, তেনেহলে আপুনি ইলেকশ্যনত নিজকে নহয় নিজৰ জেগাখিনিকো ফেইল কৰিছে, দ্বিতীয় কথা। আৰু তৃতীয় কথা মই শেষত এইটোৱে ক'ম যে প্ৰত্যেকজন মানুহ আচলতে হতাশ হব নালাগে। আমি এনেকুৱা এখন দেশৰ বাসিন্দা য'ত গণতন্ত্ৰ কেতিয়াও হতাশ হব নোৱাৰে, কিন্তু সেই হতাশাৰ আৰু হতাশা নহবলৈও আমি আগুৱাই গৈ পেলাই ভোটটো দিব লাগিব, আমি সেই প্ৰাৰ্থীজনক নিজে চিলেক্ট কৰি আনিব লাগিব। হয়,
বাগবিতা বা সকলকে মোৰ দৃষ্টিত গণতন্ত্ৰত আমাৰ যিটো গণতন্ত্ৰ পাৰ্টিচিপেটৰী ডেমোক্ৰেচি ইয়াতকৈ ভাৰতবৰ্ষ সদৃশ ডাঙৰ দেশ এখন পৰিচালনা কৰিবলৈ ইয়াতকৈ ভাল ব্যৱস্থা নাই, আপাত দৃষ্টিত নাই। গতিকে গণতন্ত্ৰ এটা উত্তম ব্যৱস্থা, আমি গণতন্ত্ৰৰ মাধ্যমেৰে ভাৰতবৰ্ষখন পৰিচালনা কৰিব লাগিব। সঁচাকৈ সময় যিমান বাগৰি যাব গণতন্ত্ৰৰ বিৱৰ্তনৰ যোগেদি আৰু এক অন্য এক ৰূপ ল'ব বা ভাল হৈ গৈ থাকিব। গতিকে আমি অংশগ্ৰহণ কৰাটো খুবেই প্ৰয়োজন আৰু সেইকাৰণে সকলোৱে যিধৰণে আহ্বান জনাইছে পুনৰ আহ্বান জনাইছোঁ, আপোনালোক অহা 7 মে' তাৰিখে 4টা সমষ্টিত অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব। বিশেষকৈ এই 4টা সমষ্টিৰ লোকসকলক আহ্বান জনাইছোঁ কাৰণ আমাৰ অসমীয়া ভাষাৰ এই টেলিভিশ্যন চেনেল, গতিকে আপোনালোক ওলাই আহক, মতদান সাব্যস্ত কৰক, মতদান সাব্যস্ত কৰি আপোনালোকৰ তৰ্জনী আঙুলিত সেই কলা চিয়াঁহীৰ দাগ লগাওক আৰু সমগ্ৰ অসমবাসীক জনাওক যে আপুনি মতদান সাব্যস্ত কৰিলে ফেচবুকৰ যোগেদিও জনাব পাৰে, অন্যান্য মাধ্যমৰ যোগেদিও জনাব পাৰে, কিন্তু মতদান সাব্যস্ত কৰক, আপোনাৰ পচন্দৰ প্ৰাৰ্থীগৰাকীক ভোট প্ৰদান কৰক। যদিহে কোনো পচন্দৰ প্ৰাৰ্থী নাই, 9টা যিটো অপশ্যন সেই 9টা অপশ্যনটোত ক্লিক কৰি গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক। এই মুহূৰ্তত আমাৰ সেইটোৱে আহ্বান, নহয় জানো, সকলোৰে সেইটোৱে আহ্বান, হয়, সেয়ে সকলোৰে এই মঞ্চৰ পৰা সকলোলৈ আহ্বান। মই অনুষ্ঠান সামৰিব লাগিব, পুনৰ কৈছোঁ, ভোট দিবলৈ ওলাই আহক। মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ডক্টৰ দয়ানন্দ পাঠক, ৰাজীৱ বৰুৱা, গায়ত্ৰী ডেকা, বাগমিতা বৰঠাকুৰ আৰু ৰাকেশ বনিয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত অনুষ্ঠান সামৰিব লাগিব। প্ৰিয় দৰ্শক, শুভৰাত্ৰি।